কন্ট্রাক্টর হাই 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 উনাই সাইজেরিয়া রাস্তার কন্ট্রাক্টর হাই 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 উনাই সাইজেরিয়া রাস্তার কন্ট্রাক্টর হাই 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 রাস্তা এনেকুৱা হৈছে মানে খোজকাঢ়ি যাবতো দূৰৰ কথা, গাড়ী মটৰৰ পৰা আৰম্ভ কৰি একোৱে যাব নোৱাৰে। প্ৰতিদিনাখন 100 গাড়ী 50টা গাড়ী আৰু টমটম 10-20টা উল্টি হৈয়ে থাকে। প্ৰতিদিনত 2-5 মানে দুখ পাই থাকে। ইমান বেয়া হৈছে ৰাস্তা, খোজকাঢ়ি যাব নোৱাৰি, পুখুৰী হৈ গৈছে, মাছ পুহিব পাৰিম এতিয়া। আমি এতিয়া সকলো ৰাইজে আজি ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আজিৰ ভিতৰত যদি এই সোণাই চাৰিয়া পথৰ ঠিকাদারে যদি রাস্তাটো অতি সোনকালে মেরামতি নকরে, নহলে সকলো রাইজে আমি ইয়াত রাস্তা পথ বন্ধ করবলে বাধ্য হম। পথটোর নাম কি? সোনাই সাদিরে রোড, এটো কাম উত্তর ঘাটোয়াল। কিমান দিন ধরে কাম চলি আছে? এটোর কাম তো চলি আছে 1 বছর ধরে। এতিয়ালৈকে ইয়াত এটা বালির কুটি পড়া নাই। ইমান পুকুরি হয়েছে সব, প্রতিদিন এখন মানুষ দুঃখ পাই আছে, 10-20 জন মানুষ দুঃখ পাই আছে, টমটম উল্টি হয়ে থাকে। আমি সকলো রাইজে মিলি কেটামান লোরা হতে ইয়াত সহায় করে থাকো আৰু মানুহকেইটা যিকেইটা দুখ পায় হস্পিটেললৈ প্ৰেৰণ কৰোঁ। এতিয়া আৰু আমি ইমান সহ্য নকৰোঁ। ঠিকাদাৰক আমি ধিক্কাৰ জনাইছোঁ, আজিৰ ভিতৰত ৰাস্তাটো মেৰামতি কৰিব নালাগে, নহ'লে আমি এইটো পথ বন্ধ কৰিম, নহ'লে তেখেতৰ নামত আইনী ব্যৱস্থা ল'ম। আজিৰ পৰা প্ৰায় 2 বছৰ হৈ গ'ল এই যি জৰাজীৰ্ণ অৱস্থা, এই জৰাজীৰ্ণ অৱস্থাত বিশেষকৈ ইয়াৰ এই ৰাস্তা দি অহা যোৱা কৰা স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ অসুবিধা হৈছে। আৰু বৃদ্ধ যিসকল বেমাৰী মানুহ আছে, এই বেমাৰী মানুহসকলক গাড়ীৰে কঢ়িয়াই নিয়াত বহুখিনি মানে অৱস্থা, বেয়া অৱস্থাৰ সৃষ্টি হৈছে, যাৰ কাৰণে ৰাইজে জীয়াতো ভুগিবলগীয়া হৈছে। গতিকে মই অনতিপলমে এই সোণাই চাইদিৰিয়া ৰাস্তাৰ যিজন কণ্ট্ৰেক্টৰে কাম কৰি আছে, এইজন কণ্ট্ৰেক্টৰক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, তেখেতে যাতে আজিৰ ভিতৰতে কামখিনি কৰি সম্পূৰ্ণ কৰি দিয়ে। আৰু বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ জৰিয়তে জনাব খোজোঁ যে তেখেতে সোণাই চাইদিৰিয়াৰ যিখন ৰাস্তাৰ কাম চলি আছে, এই ৰাস্তাখনৰ কাম যাতে অনতিপলমে শেষ হয় আৰু সুন্দৰভাৱে যাতে কামখিনি কৰি দিয়ে। আৰু ৰাইজৰ যাতে চলাচল কৰা অৱস্থাত বা অহা যোৱা কৰাৰ কাৰণে কোনো যাতে ব্যাঘাত নজন্মায়, তাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি কৰজোৰে অনুৰোধ কৰিছোঁ। ঠিকাদাৰৰ যে গাফিলতি নাই তেনেকুৱা কোনো নহয়, ঠিকাদাৰৰো অলপ গাফিলতি আছে। চাওক, এই পঞ্চায়ত মছজিদখনৰ সিফালৰ পৰা ৰাস্তাখিনি মোটামুটিভাৱে ৰাইজে অহা যোৱা কাৰণে কোনো ব্যাঘাত জন্মা নাই। পঞ্চায়ত মছজিদৰ পশ্চিম ফালৰ পৰা আপোনাৰ খাটোৱাল তিনিআলিলৈকে এই ৰাস্তাখিনি বিশেষকৈ একেবাৰে নাজল নাথল অৱস্থা, ৰাইজে যিহেতু ভুগিবলগীয়া হৈছে, ৰাইজে অহা যোৱাৰ কাৰণে বহুত কষ্ট কৰি আছে। আমি কণ্ট্ৰেক্টাৰৰ চেহেৰাখিনি এতিয়ালৈকে দেখিব পৰা নাই। মই আমচুৰ ল'ৰাবিলাকক কৈছিলোঁ, এটা সময়ত আমচুৰ ল'ৰাবিলাকে ইয়াতে বাইট এটা দিছিলে, কিন্তু আজি দুৰ্ভাগ্যৰ বিষয় এইজন কণ্ট্ৰেক্টাৰে ইমান গাফিলতিৰ কাৰণে এই সহিদিনা ইয়াৰ কিছুমান যুৱক ল'ৰাবিলাকে মানে টমটম অহা যোৱা কৰাত কেইবাটাও টমটম আপোনাৰ এক্সিডেণ্ট হোৱা পৰিণত হৈছে। ইয়াৰ যুৱক ল'ৰাকেইটাই এই টমটমৰ পেছেঞ্জাৰসকলক উঠাই আনি মূৰত পানী দি চিকিৎসা কৰি পিছত ইয়াৰ পৰা পঠিয়াই দিছে।